পুবেরন কলা পরিষদৰ সৌজন্যত 66 সংখ্যক গড়মূৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ তৃতীয় নিশাৰ সাংস্কৃতিক সন্ধ্যাৰ উদ্বোধক হিচাপে অংশগ্ৰহণ কৰে এনিভৰত 24ৰ মুখ্য পৰিচালন সঞ্চালক দুলাল বৰাই। সমাজ নিৰ্মাতা শ্ৰী শ্ৰী প্ৰাচীন চামগুৰি সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী লক্ষ্যচন্দ্ৰ মহন্ত সোঁৱৰণী বৰ্ণাঢ্য সাংস্কৃতিক সন্ধ্যাৰ মুখ্য আকৰ্ষণ আছিল হাউথ্ৰুপ জুবিন গাৰ্গ। আজি মোৰ সন্মুখত উপস্থিত মোৰ জ্যেষ্ঠসকল, কনিষ্ঠসকল, আই মাতৃসকল সকলোলৈকে মই ৰঙালী বিহুৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। আৰু আজি মোক 66 সংখ্যক গড়মূৰ কেন্দ্ৰীয় ৰঙালী বিহুত এই অনুষ্ঠান ভাগৰ মহান দায়িত্ব দিয়াৰ কাৰণে মই তেখেতসকলৰ ওচৰত চিৰকৃতজ্ঞ। নাজানো মই ইমানৰ যোগ্য হয় নে নহয়, কিন্তু যিহেতু ৰাইজৰ পৰা দায়িত্ব দিছে, গতিকে মই যত পৰোঁ আস্তি চেষ্টা কৰিম। যদি কিবা ভুল ত্ৰুটি হয় তেন্তেহ'লে ক্ষমা কৰিব আপোনালোকৰ মাজৰে এজন কৰি। সব আজি এই অনুষ্ঠান উপভোগ কৰিবলৈ হাজাৰ হাজাৰ দৰ্শক ইয়াত উপস্থিত হৈছে। গতিকে তেখেতসকলৰ যি আগ্ৰহ, সেই আগ্ৰহ মই প্ৰশংসা নকৰি নোৱাৰিলোঁ। গতিকে মই বৰ বেছি দীঘলীয়া কৰি আপোনালোকক ব্যতিব্যস্ত কৰাবৰ মোৰ ইচ্ছা নাই। গতিকে মই মোৰ চমুৱাই দুই এষাৰ কৈ মই মোৰ বক্তব্য সামৰণি মাৰিম। গতিকে মই এই শুভ মুহূৰ্তত আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে আজি এই অনুষ্ঠানভাগৰ শুভ উদ্বোধন কৰা হ'ল। গতিকে আজি সাংস্কৃতিক সন্ধিয়া ৰাইজে উপভোগ কৰক, আৰু লগতে ময়ো আপোনালোকৰ মাজত এজন দৰ্শক হিচাপে উপভোগ কৰিম। ইয়াৰে আন্তৰিক অভিনন্দন জ্ঞাপন কৰি মই পুনৰবাৰ ৰঙালী বিহুৰ শুভেচ্ছা জনাই 66 সংখ্যক গড়মূৰ কেন্দ্ৰীয় ৰঙালী বিহুৰ উদযাপন সমিতিৰ বিষয়ববীয়াসকললৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিম।
ধন্যবাদ। পুবেৰুণ কলা পৰিষদৰ সৌজন্যত 66 সংখ্যক বিহু সন্মিলন গড়মূৰত এয়া বিহু সন্মিলন আয়োজন কৰা হৈছে আৰু আজি হৈছে তৃতীয়টো দিন। তৃতীয়টো দিনাও দেখিবলৈ পোৱা গৈছে অসংখ্য লোকে ভিৰ কৰিছেহি আৰু মোৰ লগত উপস্থিত আছে কেইবাগৰাকীও যুৱতী। তেওঁলোকৰ পৰা আমি বিহু শুনিম আৰু তেওঁলোকৰ মনোভাৱ জানিবলৈ চেষ্টা কৰিম। আহক, যিহেতু তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে এইখন বিহু সন্মিলনী পতা হৈছে, কেনেকুৱা লাগিছে, অনুভৱ কেনেকুৱা? বহুত ভাল লাগিছে। গড়মূৰ কেন্দ্ৰীয় ৰঙালী বিহু আজি 66 সংখ্যক বৰ্ষৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ আজি তৃতীয় তথা অন্তিম দিন আৰু আজি দিনটোত আমাৰ সকলোৰে জনপ্ৰিয় গায়ক জুবিন গাৰ্গ ডাঙৰীয়া আমাৰ মঞ্চত অলপ পাছতে উপৱিষ্ট হ'বহি। আমাৰ বহুত বেছি ভাল লাগিছে, সকলো ৰাইজে মানে অতি আগ্ৰহেৰে তেখেতলৈ বাট চাই আছে, বহুত ভাল লাগিছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু বহাগ বিহু বুলি ক'লে আৰু গা হাতখন হাতখন নহয় জানো, যিহেতু এতিয়া দেখিবলৈ পোৱা গৈছে বহাগ বিহু আগতে গছতলৰ বিহু বুলি কোৱা হৈছিলে, আগতে গছতলৰ বিহু আছিলে কিন্তু এতিয়া মঞ্চত উপপৃষ্ট কৰা হয়, কেনেকুৱা ডিফাৰেঞ্চটো কেনেকুৱা, আচলতে পাৰ্থক্য কেনেকুৱা? আচলতে চাওক, প্ৰথম হৈছে বিহু আমাৰ কৃষিভিত্তিক উৎসৱ। আগৰ দিনত যিসকল লোক আছিলে তেওঁলোকে গছৰ তলত বিহু উদযাপন কৰিছিলে। যিহেতু সময়ৰ পৰিৱৰ্তন হৈ গ'লে সকলো ধৰণৰ পৰিৱৰ্তন আমাৰ কাম্য হয়। যিহেতু আজিকালি যিহেতু নগৰীকৰণ হ'ল বা অন্যান্য বিভিন্ন দিশত উন্নতি হ'ল মানুহবোৰৰ, সেয়েহে আগৰ নিচিনাৰ সেই প্ৰস্তুতিখিনি কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ অসুবিধাও হ'ব পাৰে, সময়ৰো অসুবিধা অভাৱ হ'ব পাৰে। সেয়েহে পৰিৱৰ্তনৰ কাম্যৰ যোগেদি আমাৰ মঞ্চ বিহুখন আৰম্ভ হ'ল আৰু এনেধৰণে মঞ্চ বিহুখন আৰম্ভ হ'ল আৰু এতিয়া আমি মঞ্চ বিহুখনত এটা বস্তু গুৰুত্ব দিয়া উচিত যে আমি প্ৰতিটো সময়তে গায়ক গায়িকা কেন্দ্ৰিক বস্তুবোৰ হৈ থাকিব নালাগে। আমাৰ যিবোৰ থলুৱা বস্তু আছে, হুঁচৰি বিহুকে ধৰি আমাৰ জেং বিহু হওক বা বিভিন্ন ধৰণৰ আমাৰ যিবোৰ লোক সংস্কৃতিক হওক, আমি প্ৰতিখন মঞ্চতে আমি এইটো এটা উপস্থাপন কৰিব লাগে প্ৰতিখন কমিটিয়ে হওক, বা তেতিয়া আমাৰ নিশ্চয় আমাৰ নিজৰ বিহুৰ যিটো নিজৰ যিটো আত্মীয় কেন্দ্ৰিক থাকে, যিটো আমাৰ পৰম্পৰা হয়, সেইটো নিশ্চয় ৰক্ষা হ'ব বুলি আমি আশাবাদী। ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু বিহু গা হাতখন হাতখনটো লাগিয়ে থাকে, এতিয়া অকণমান বিহুৱে শুনি লওঁ নে কি কয়? বিহু শুনো। কিনো চোট মহিয়া বতা জাকি মাৰিলে, ঐ গছে বনে হলালে, ঐ মা অসমী বুকুলৈ বিহুতি আহিলে, ঐ ঐ গৰু চালে লগালে মান। এটা ফকৰা যোজনা গাইছোঁ, ঐ বিহুৰে বিৰি নাপাতে সমনীয়া, বিহুৰে বিৰি নাপাত, বিহুৰে বিৰি নাপাত, অ বোলো বিহুৰে বিৰি নাপাত, বিহু থাকে মানে বিহুকে বিনাবা, বিহু গলে বিনাবা, কাকে হেৰালি টিকা, নাহাঁহিবা মিচিকা, যৌৱন গলে পাবলৈ, যৌৱন গলে পাবলৈ নাই। ধন্যবাদ। বিহু যিহেতু তিনিদিনীয়াকৈ পালন উদযাপন কৰা হৈছে গড়মূৰ কেন্দ্ৰীয় ৰঙালী বিহু, কেনেকুৱা লাগিছে এই তিনিদিন কাম কৰি, কেনেকুৱা লাগিছে? ভাল লাগিছে, যিহেতু বিহু বুলি ক'লে অসমীয়াৰ এটা বেলেগ আবেগ আছে, তো সেই আবেগটোতে সকলোবিলাক ডেকা গাভৰু বুঢ়া বুঢ়ী সকলোবিলাক ওলাই আহিছে আৰু সেই নতুন উদ্যমেৰে সকলোৱে কাম কৰিছে। তিনিদিন কাম কৰি আজি যিহেতু তৃতীয় দিন, শেষৰ নিশা, আজি সকলোৰে হাৰ্ট থ্ৰব জুবিনদা আহি আছে আমাৰ মাজলৈ আৰু কেইটিমান মুহূৰ্তৰ পিছতে তেওঁ গীত পৰিৱেশন কৰিব। আৰু বেছি ভাল লাগিছে আজিতো, আৰু সবৰে মানে একদম মন উৎসাহ সব ফূৰ্তিত আছে, এতিয়া মাত্ৰ আমি অপেক্ষা কৰি আছোঁ জুবিনদালে। ধন্যবাদ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল গড়মূৰ কেন্দ্ৰীয় ৰঙালী বিহু, 66 সংখ্যক কেন্দ্ৰীয় ৰঙালী বিহু আৰু পুবেৰুণ কলা পৰিষদৰ সৌজন্যত এয়া ৰঙালী বিহু উদযাপন কৰা হৈছে আৰু আজি হৈছে তৃতীয়টো দিন। তৃতীয়টো দিনত দেখিবলৈ পোৱা গৈছে অসংখ্য লোকে ভিৰ কৰিছেহি মাজুলীৰ বিভিন্ন প্ৰান্তৰ পৰা, কেৱল মাজুলী বুলি ক'লে নহ'ব, মাজুলীৰ বাহিৰৰ পৰাও লোকসকল আহিছে। যিহেতু আজিৰ দিনটোত জুবিন গাৰ্গ আহিব, ক্ষন্তেক সময়ৰ পাছতে জুবিন গাৰ্গ আহি উপস্থিত হ'ব, যিহেতু জুবিন গাৰ্গ হৈছে হাৰ্ট থ্ৰব আৰু এইখন মঞ্চতেই এটা জুবিন গাৰ্গক এটা নতুন উপাধি দিয়া হ'ব বুলি জানিব পৰা গৈছে। চাওঁচোন আহক জুবিন গাৰ্গৰ অনুষ্ঠান কেনেদৰে হয়, চাওঁ আহক। মই খালি অসমীয়া স্কুলত পঢ়া আকৌ দেই, খালি মই ইংলিছ কওঁ, Thank you.
সন্মিলনৰ সমিতিৰ সদস্যসকল উপস্থিত তেখেতৰ লোকৰ পৰা জানিব বিচাৰিছোঁ কেনেদৰে তেওঁলোকে বিহু সন্মিলনখন আয়োজন কৰিছে। হয়, যিহেতু তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে, কি ক'ব কেনেকুৱা? হয়, এইবাৰ আমাৰ 66 সংখ্যক গড়মূৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন আমি তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ কৰিছোঁ। সম্পূৰ্ণ পৰম্পৰা ঐতিহ্য ৰক্ষা কৰি আজি 66 বছৰ এই বিহু সন্মিলনখনিয়ে এটা অসমীয়া বিহুক এটা নতুন মাত্ৰা প্ৰদান কৰি আহিছে। আৰু এই অনুষ্ঠানটোৰ একক আৰু এটা ঐতিহাসিক বিশেষত্ব হ'ল যে 1965 চনৰ এই অনুষ্ঠানতে, এই গড়মূৰ ৰঙালী বিহু সন্মিলনৰ অনুষ্ঠানতে বকুল বনৰ কবি আনন্দ চন্দ্ৰ বৰুৱাই ডক্টৰ ভূপেন হাজৰিকাক সুধা কণ্ঠ উপাধি প্ৰদান কৰিছিল। সেই ঐতিহাসিক খন্তকা সৰগত কৰি আহি আহি আমি আজি এই 66 সংখ্যক আমি বিহু সন্মিলন অনুষ্ঠিত কৰিছোঁ। আজি আমাৰ মাজত উপস্থিত হৈছে এই অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ। আৰু সেই ঐতিহাসিক মুহূৰ্তৰ এটা আঁত ধৰিয়ে আজি আমি জুবিন গাৰ্গক সংগীত সিন্ধু উপাধিৰে বিভূষিত কৰিম। আৰু দেখিবলৈ পোৱা গৈছে তেওঁলোকে জনাইছে যে এখন 66 বছৰীয়া এখন বিহু সন্মিলনী, আৰু আমাৰ মাজত আৰু এগৰাকী ব্যক্তি উপস্থিত আছে, তেখেতৰ পৰা জানিব বিচাৰিম কেনেকুৱা লাগিছে। পুৰণ কলা পৰিষদে তিনিদিনীয়া কাৰ্যসূচীৰে যি বিহু সন্মিলন অনুষ্ঠিত কৰিলে বিহুৱানসকল উপকৃত নহয়, আমাৰ গোটেই সমাজখন উপকৃত হৈছে। ইয়াত মিচিং জনগোষ্ঠীয় ভাইসকলে, ভণ্টিসকলে আৰু অন্যান্য বিভিন্ন স্তৰৰ, বিভিন্ন ঠাইৰ, অসমৰ বিভিন্ন প্ৰান্তৰ শিল্পীসকল আহি ইয়াত বিহু প্ৰদৰ্শন কৰিছে, হুঁচৰি প্ৰদৰ্শন কৰিছে,
জেং বিহু প্রদর্শন করেছে, করে আমার বিহু সংস্কৃতিক মানে শক্তিশালী করাই নয়, সমাজের মাজত যে সমন্বয়, সমন্বয়ের বার্তাটা অধিক রূপে প্রেরণ করবল সক্ষম হল, আর ইয়ার যোগেদ আমার সমাজখন ঐক্যবদ্ধ হয়ে জাতি সুদৃঢ় হব বলে মানে আশা করলো। ধন্যবাদ জ্ঞাপন করছো। যেহেতু আজি জুবিন গার্গ আহি উপস্থিত হয়েছে এই এখন বিহু সম্মিলনীত, কেনকা লাগিছে কি কব? এটো তো সচাকই ভাল লাগিছে যে আমার মাজুলীবাসীর গড়মূর এই বিহুখন আমার ঐতিহ্যমণ্ডিত বিহু, ছষষ্ঠীতম বিহু। আজি যেহেতু এই বিহুলে কালির আজি তিনদিনিয়া কার্যসূচী, আজি শেষের কার্যসূচী, এই তিনদিনেই গোটেই অসমৰ শদিয়ারপা ধুবুরীলৈকে বিভিন্ন বিহুবলিয়া রাইজ প্রতিযোগী সকল আহি অংশগ্রহণ করেছে। অসমৰ অন্যান্য বিহুস্থলীতকৈ এক তাৰ অন্যতম বিহু বিহু মঞ্চ বলে সকলো রাইজে কৈছে। আর লগতে আজি অসমৰ বিশেষ তাৰমানে গায়ক জুবিন গার্গ ডাঙরিয়া আমার মাজুলীতে উপস্থিত হয়েছে। ইতিমধ্যে আমার দর্শকে জুবিন গার্গক চাবর কারণে গোটাই লোকারণ্য হয়ে পড়েছে। আর এই বিহু মঞ্চর একটা বিশেষ বৈশিষ্ট্য, এই বিহু মঞ্চ মাজুলীর গড়মূর যে পুবেন কলা পরিষদর সৌজন্যত আজি ছষষ্ঠি বছরে হয়ে আছে, আর এবার এই ছষষ্ঠি বছর পিছত এক নতুন রূপ লৈছে বিহুয়ে। আর এই বিহুর যোগেদ বিভিন্ন বিহু মঞ্চবিলাক একটা বার্তা দিছে যে বিহু বিহুয়ান সকল, হুঁচৰি দল এতিয়াও যে আছে, কারণ আমি আহ্বান করব নার কারণে হয়তো বিহু মঞ্চবিলাক উপস্থিত নহয়। আজি গড়মূর বিহু কেন্দ্রীয় রঙালী বিহু সম্মিলনে আজি এই প্রমাণ করলে যে আজি যাওয়া দিনেরপরা যাওয়া দিনের 10 বজাৰপৰা আজি দিনের 10 বজালৈকে আজি বিহু সম্মিলনের কম্পিটিশন হয়ে আছে, সেইটোৱে প্রমাণ করেছে যে বিহু দল এতিয়াও আছে। আর জুবিন গার্গ অহা জুবিন গার্গক আজি এই বিহুথলীতে আমার ভূপেন হাজরিকাক যে ক্ষুধাকণ্ঠ উপাধি দিছিল এই মঞ্চতে, আজি পুনর্বার কারণে আমার এজন সুখ্যাতি গায়ক জুবিন গার্গক আজি এটা তাৰমানে সংগীত সিন্ধু উপাধিয়ে উপাধি দিব, সি এটা কারণে গৌরব বলে আমি গণ্য করেছো।